हेलो फ्रेंड्स, मोर चेनेल सक्सेस आसामलै आपोनालोकक पुनरबार स्वागतम जनाइछो। तो आपोनालके होइतो थाम्बनेल साये गम पाइसे जे फोर ग्रेडर पोस्ट ओलाइसे आरो ए पोस्ट केटा आइसे आपोनालोकर सेरिकल्चर डिपार्टमेन्टर फालोर परा आरो इयाते ग्रेड फोरर ए पोस्ट केटा होय आपोनालोके इयाते साउ पारे आरो हेडक्वार्टर पोस्ट आसे आपोनालोकर साइटा इयाते आपोनालोके साइ लबो आरो बाकी डिस्ट्रिक्ट वाइज सब डिविजनल आपोनालोकर 176 इयाते साउ पारे पोस्ट आसे आरो इयाते आपोनालोके भालदरे साइ लबोक आरो ইয়াতে ডিস্ট্রিক্ট ওয়াইজ ভগাই দিয়া আছে পোস্টসমূহ আপোনালোকে চাই লব আৰু টোটেল পোস্ট আছে আপোনালোকৰ 108 আপোনালোকে চাই লব। তো এইখিনি চাই লব আৰু দৰমাৰ নিৰীক্ষটো আপোনালোকে ইয়াতে দেখা পাইছে আৰু ইজিবিলিটি ক্রাইটেৰিয়া মানে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ মিনিমাম আপোনালোকৰ 8 পাস হলে হল আৰু নাম ৰেজিষ্টাৰ থাকিব লাগিব আপোনালোকৰ, ঠিক আছে। আৰু এজ ৰিলেক্সেশ্যন আপোনালোকৰ ধৰি দিয়া আছে 18 বছৰৰ পৰা 40 বছৰ আপোনালোকে ইয়াতে চাব আৰু বাকী এছ টি অ' বি চি যিবোৰ কেণ্ডিডেট তেওঁলোকৰ কাৰণে এজ ৰিলেক্সেশ্যনো ধৰি দিয়া আছে চাব। আৰু এপ্লাই ষ্টাৰ্ট হ'ব আপোনালোকৰ 20 জানুৱাৰীৰ পৰা মানে অহাকালিৰ পৰা আৰু লাষ্ট ডেট আপোনালোকৰ 3 ফেব্ৰুৱাৰী আপোনালোকে ইয়াতে দেখা পাইছে। আৰু যদি আমি ছিলেকশ্যন প্ৰচেছৰ ফালে চাওঁ 100 মাৰ্কৰ এটা ৰিটেন এক্সাম হ'ব আৰু ইয়াতে আপোনালোকৰ ছিলেবাছখিনি দিয়া আছে আৰু আপোনালোকৰ নেগেটিভ মাৰ্কো থাকিব সেই এক্সামটোত হাফ মাৰ্কৈ এটা কুৱেশ্যনৰ এগেইনষ্টত হাফ মাৰ্ক আপোনালোকে নিশ্চয় বুজি পাইছে। তো অনলাইন ষ্টাৰ্ট হ'ব অহাকালি মানে 20 তাৰিখৰ পৰা আৰু অনলাইন ষ্টাৰ্ট হোৱাৰ লগে লগে মই অনলাইন কেনেকৈ কৰিব লাগে গোটেইখিনি মই প্ৰচেছ আপোনালোকক দেখুৱাম, গতিকে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তো ভিডিওটো এইখিনিয়ে, যদি এই ভিডিওটো ভাল লাগিছে তেনেহ'লে ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। আজিলৈ ইমানে, জয় আই অসম।